হেল্ল' ফ্ৰেণ্ডছ, কালি আমি একেবাৰে লাকি আছিলোঁ, একদম আমি টপত চেল কৰিছিলোঁ। চেল কৰিছিলোঁ মানে পুট অপশ্যন বাই কৰিছিলোঁ আৰু এক্সপেক্টেড মাৰ্কেট তললৈকে আহি আছিলে। আৰু আজি কালি লাকি আছিলোঁ, আজি আৰু প্ৰথম ট্ৰেডত আমি আনলাকি হ'লোঁ। আনলাকি কেনেকৈ হ'লোঁ, মোৰ আজি আছিলে কল অপশ্যন বাই কৰিম বুলি, আৰু মই এইটো কেণ্ডেলতে কল অপশ্যন বাই কৰিব লাগিছিলে, কিন্তু এই কেণ্ডেলটো ইমানে ফাষ্ট মমেণ্টাম কৰি দিলে যে যিটো প্ৰিমিয়াম মই বাই কৰিম ভাবি আছিলোঁ, প্ৰিমিয়ামটো বহুত হাই প্ৰাইজত, যিটো মই মাৰ্কেট প্ৰাইজত অৰ্ডাৰ প্লেচ কৰিলোঁ, মই অলপ অৰ্ডাৰ বুকত দেখাই দিছোঁ, যিটো 9:18 একজেক্টলি বাই কৰিছোঁ, যিটো প্ৰিমিয়াম চলি আছিলে 370 rupees চলি আছিলে, মই বাই কৰিবৰ কাৰণে ক্লিক কৰালৈকে এইটো 401 হৈ গ'ল, কাৰণ মমেণ্টামটো বহুতে ফাষ্ট আছিলে, গতিকে মই বেছি প্ৰাইজত বাই কৰিব লগা হৈ গ'ল। তো মই 30 টকা 35 টকা বেছিকৈ দিব লগা হ'ল। তাৰপিছত দেখিব মাৰ্কেট তললৈকে আহিলে, অলপ প্ৰফিট দেখালে, বাৰু ভালেখিনি প্ৰফিট দেখালে, ইয়ালৈকে যেতিয়া গৈছিলে মোটামুটি 5000 প্ৰফিট দেখালে। তাৰপিছৰ পৰা দেখিব পটককৈ ডাঙৰ কেণ্ডেল বনালে, ডাঙৰ কেণ্ডেল বনাই মোৰ ইয়াতে ষ্টপ লছ হিট কৰিলে। ষ্টপ লছ মই আপোনালোকক দেখাই দিওঁ, এইটো এটা বহুত, এইটোৱে কৈছিলোঁ আনলাকি, বহুত কিয় আনলাকি, ষ্টপ লছ মোৰ ষ্টপ লছ দেখিব 331 টকাত হিট হৈছে, আৰু মাৰ্কেট কিমান প্ৰাইজলৈকে নামিছিলে, মাৰ্কেট মাত্ৰ 320 টকালৈকে নামিছে, তাৰমানে মোৰ ষ্টপ লছটো হিট কৰিছে, হিট কৰি মাৰ্কেট ৰিভাৰ্চেল দিছে, মোৰ ষ্টপ লছটো এইটো কেণ্ডেলত ৰেড কেণ্ডেলত হিট কৰিছে, হিট কৰিয়ে মাৰ্কেট কি কৰিছে, ৰিভাৰ্চেল দিছে। যে ৰিভাৰ্চেল দিছে যিহেতু মোৰ ভিউ বুলিছে আছিলে, তো মই ষ্টপ লছটো লৈ ল'লোঁ। তো আমি কেতিয়াবা কি হয়, আমাৰ ট্ৰেডটো যে ছাকচেছ হ'ব বুলি আমি অভাৰ কনফিডেন্স থাকোঁ বা কনফিডেন্সটো বেছি হয় আৰু আমি হোল্ড কৰি থাকোঁ, আৰু ডাঙৰ ডাঙৰ লছ হৈ যায়। এইটো যদি ৰেড কেণ্ডেল যদি আৰু কণ্টিনিউ গুচি গ'লহেঁতেন হয়তো মোৰ ডাঙৰ লছ হ'লহেঁতেন, কিন্তু যিহেতু ৰিভাৰ্চেল দিলে আৰু মোৰ আছিলে আজি কল অপশ্যনে বাই কৰা, গতিকে যিটো এই কেণ্ডেলটোত মষ্ট প্ৰবেবলি মই কি কৰিলোঁ, 9:26 যিটো কেণ্ডেল আছিলে, এইটো ভাল কেণ্ডেল যিহেতু বনাই আছিলে, গ্ৰীণ কেণ্ডেল, মোক লাগিলে অ'কে ষ্টপ লছ যদি হিট হ'ল মাৰ্কেট ইয়াৰ পৰা বুলিছ যাব লাগে, তো মই আকৌ ছেম ষ্ট্ৰাইক প্ৰাইজতে আকৌ ৰি এণ্ট্ৰি কৰিছোঁ। গতিকে 51,700 মই 9:23 এক্সিট কৰিছোঁ, 9:23 মই কেণ্ডেলটো আপোনালোকক দেখাই দিওঁ, 9:23 এইটো কেণ্ডেলত এক্সিট কৰিছোঁ, এইটো কেণ্ডেলত এক্সিট কৰিয়ে দেখিব ৰিভাৰ্চেল দিছে, ষ্টপ লছ খাই ওপৰত গৈছে, 9:23 ষ্টপ লছ গৈছে মোৰ, ষ্টপ লছ গৈ দেখিব 9:26 আকৌ ৰি এণ্ট্ৰি কৰিছোঁ, ৰি এণ্ট্ৰি কৰি মই কিমানলৈকে এক্সিট কৰিছোঁ, 944 দেখিব এইটো কেণ্ডেলত এক্সিট কৰিছোঁ 944। তো ইয়াতে বাই কৰিছোঁ, ইয়াতে বাই কৰি ইয়াতে এক্সিট কৰিছোঁ। মোৰ এইম আছিলে এই ৰেড লাইনডাল মাৰ্কেট টাচ কৰিব, অৱশ্যে ৰেড কেণ্ডেলডাল মাৰ্কেটে ক্ৰছ কৰিলে বাৰু, কিন্তু যিহেতু ফাৰ্ষ্ট ট্ৰেডটো লছত গুচি গ'ল আৰু এইটো ট্ৰেডতো দেখিব প্ৰথমতে প্ৰফিট দেখালে, প্ৰফিট দেখাই আকৌ এই ডাঙৰ ডাঙৰ যেতিয়া ৰেড কেণ্ডেলবিলাক বনায় মাৰ্কেটত বহুত ডিকে হৈ যায়, এনেও যিহেতু কাইলৈ এক্সপায়াৰী আছে বেংক নিফটিত, এইটো ডিকেটো বহুত ফাষ্ট হৈ যায়, ইয়াতে পটককৈ 10,000 টকা যদি প্ৰফিট দেখায় এই দুটা কেণ্ডেলত কি হয়, 5-6,000 টকা প্ৰফিট নাইকিয়া হৈ যায়। সেইকাৰণে যেতিয়া এটা ভাল প্ৰফিট দেখিলোঁ, প্ৰথম লছটো ৰিকভাৰী কৰি মই কিমান প্ৰফিটত আহি গ'লোঁ, প্ৰথম ট্ৰেডটোতো মোৰ যদি চাব যায় 10,500 টকা লছ গৈছে, আৰু ছেকেণ্ড ট্ৰেডত আমি কিমান 21,000 টকা বুক কৰিছোঁ, তো আল্টিমেটলি আমি 1,000 টকা বুক কৰিছোঁ। তো ক'ব গ'লে প্ৰথম ট্ৰেডটোত আজি আনলাকি, কিন্তু পিছত যিহেতু ৰি এণ্ট্ৰি ল'লোঁ, ৰি এণ্ট্ৰিটো কামত দিলে, ৰি এণ্ট্ৰিটো কেতিয়াবা ৰিস্কি হয় বাৰু, কাৰণ এটাতে অলৰেডি 10,000 টকা লছ গ'ল, আকৌ যদি ৰি এণ্ট্ৰি লোৱাৰ পিছতো যদি আকৌ যদি মাৰ্কেট কণ্টিনিউ যদি তলত আহি গ'লহেঁতেন, তেতিয়া হয়তো মোৰ আজি লছটো বেছি হৈ গ'লহেঁতেন। মই বাৰু ছেকেণ্ড ট্ৰেডটোত ইমান 10,000 টকা লছ নল'লোহেঁতেন, হয়তো 5,000-6,000 টকা লছ লৈ ওলাই গ'লোহেঁতেন, গতিকে কিন্তু ছেকেণ্ড ট্ৰেডত আমি লাকি বুলিয়ে ধৰি ল'ম নিজকে, যে ভবামতে গৈছে, কিন্তু লাকি আনলাকি কথা নাথাকে, আমি এনালাইচিছ মতে যায়, কিন্তু এনালাইচিছ মতেও কেতিয়াবা আমাৰ কি হয়, লাকে কেতিয়াবা ফেভাৰ কৰে, কেতিয়াবা ফেভাৰ নকৰে, কেতিয়াবা আমাৰ কি হয় ষ্টপ লছটো 2-3 পইণ্টৰ কাৰণে ষ্টপ লছটো বাছি যায়, আৰু কেতিয়াবা কি হয় ষ্টপ লছটো হিট কৰাৰ পিছতে মাৰ্কেট ওপৰলৈ গুচি যায়, তেনেকুৱা বহুত হয়। তো ঠিক আছে, দেখিছে মাৰ্কেট আমি এক্সিট কৰাৰ পিছত মাৰ্কেট বাৰু বহুত ওপৰলৈকে গৈছিলে, আমি প্ৰিমিয়াম মই এক্সিট কৰিছোঁ 516 টকাত এক্সিট কৰিছোঁ, কিন্তু প্ৰিমিয়াম যদি চাব যায় হাই মাৰিছে, কিমান বহুত ওপৰলৈকে গৈছে, 624 টকা হাই মাৰিছে, 624 টকা হাই মাৰি দেখিব মাৰ্কেট কিমান ডাঙৰ ফল দিছে, দেখিছেনে, এতিয়া প্ৰিমিয়াম বৰ্তমান চলি আছে 600 টকাৰ পৰা প্ৰিমিয়াম চলি 343 টকা, তাৰমানে মাৰ্কেট কিমান ভলাটাইল, হয়নে, প্ৰিমিয়ামৰ দিছে মাৰ্কেট একদম কেনেকুৱা এইটো শ্বেপ বনাইছে, ওপৰত গৈছে তলত আহিছে, তো এনেকুৱা মাৰ্কেটত ট্ৰেড কৰিব বহুত দিগদাৰ, ঠিক আছে, আপুনি যদি মাৰ্কেট ওপৰত গৈছে ইয়াতে ক'ৰবাত কল অপশ্যন বাই কৰে লছ হ'ব, এতিয়া যদি লাগি আছে যে মই পুট অপশ্যন বাই কৰিম, ইয়াৰ পিছত দেখিব পটককৈ মাৰ্কেট ওপৰলৈকে ৰিভাৰ্চেল দি দিব, মাৰ্কেট এতিয়া এনেকুৱা হ'ব পাৰে যে মাৰ্কেট ইয়াৰ পৰা বুলি এনেকৈ ওপৰত গুচি গ'ল, তো মাৰ্কেট বহুত ভলাটাইল, তো এনেকৈ ভলাটাইল মাৰ্কেট হ'লে আমি যদি ট্ৰেড যদি কৰোঁ আমি কোৱান্টিটি অলপ কম কম কৰি ফেলে কৰিব লাগে। ঠিক আছে বন্ধুসকল, আজিলৈ আহিছোঁ, ধন্যবাদ।